Dear students, welcome to my channel Easy English. ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ পাবলো নেৰুদাৰ কিপিং কুৱেট নামৰ কবিতাটোৰ পাঠভিত্তিক প্ৰশ্নসমূহ আৰু বিগত প্ৰায় 10 বছৰ ধৰি এই কবিতাটোৰ পৰা অহা সমূহ প্ৰশ্নসমূহৰ উত্তৰ। মূল কবিতাটো ইতিমধ্যে আমাৰ আলোচনা কৰা হৈছে আৰু সেই আলোচনাৰ ভিডিঅ'টোৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিয়া হৈছে তোমালোকৰ সুবিধাৰ বাবে। আৰু আশা কৰোঁ তোমালোকে গোটেই ভিডিঅ'টো ভালদৰে চাবা আৰু এই প্ৰশ্ন উত্তৰসমূহ সন্দৰ্ভত তোমালোকে এটা ভাল ধাৰণা তোমালোকে ল'ব পাৰিবা। এতিয়া আমি আগবাঢ়িছোঁ মূল ভিডিঅ'টোলৈ। কুৱেশ্যন নম্বৰ 1, হোৱাট উইল কাউণ্ট আপ টু 12 এণ্ড কিপিং ষ্টিল হেল্প আছ এচিভ? 12লৈকে গণনা কৰা আৰু তাৰপিছত শান্ত হৈ থকাৰ পৰা আমাৰ কি লাভ হোৱাত সহায় হ'ব। According to the poet, counting up to 12 and keeping still will help us to get a moment of introspection and peace. কবিৰ মতে 12লৈকে গন্তি কৰি তাৰপিছত যদি আমি নিশব্দ হৈ থাকোঁ সেই কাৰ্যই আমাক কি কৰিব, আমাক ইন্ট্ৰস্পেকশ্যন এণ্ড পিচ। ইন্ট্ৰস্পেকশ্যন মানে হৈছে অন্তৰ্দৰ্শন বা নিজক বুজি পোৱা, এণ্ড পিচ শান্তি। যে 12লৈকে গণনা কৰিম তাৰপিছত আমি যদি স্তব্ধ হৈ যাওঁ সি আমাক নিজক এবাৰ বুজি চোৱা আৰু শান্তিৰ বাবে এটা মুহূৰ্ত প্ৰদান কৰাত সহায় কৰিব। ইট উইল প্ৰভাইড এন অপৰচুনিটি, ই আমাক এটা সুযোগ দিব টু টেক এ ব্ৰেক ফ্ৰম দ্য মনটনি অৱ আৱাৰ লাইফ। মনটনি মানে হৈছে একঘামিতা, যে আমাৰ জীৱনৰ যি একঘামিতা তাৰ পৰা এটা ব্ৰেক লোৱাৰ বাবে ই আমাক এটা সুযোগ দিব। এণ্ড হেল্প আছ আণ্ডাৰষ্টেণ্ড আৱাৰ চেল্ভছ এণ্ড দ'জ এৰাউণ্ড আছ বেটাৰ। আৰু সি তাৰ ফলত কি হ'ব, আমাক নিজক বুজি পোৱাত আৰু আমাৰ চৌদিশে থকা যিবোৰ অন্য মানুহ তেওঁলোকক বুজি পোৱাত আমাক সহায় কৰিব। কুৱেশ্যন নম্বৰ 2, ডু ইউ থিংক দ্য পয়েট এডভকেটছ টোটেল ইনএক্টিভিটি এণ্ড ডেথ? তুমি ভাবানে যে কবিয়ে সম্পূৰ্ণ নিষ্ক্ৰিয়তা আৰু মৃত্যুৰ কথা কৈছে? ইন দ্য পয়েম কিপিং কুৱেট, দ্য পয়েট মেক্স ইট ক্লিয়াৰ ডেট দ্য পয়েট ডাজন্ট এডভকেট টোটেল ইনএক্টিভিটি এণ্ড ডেথ। কিপিং কুৱেট কবিতাটোত কবিয়ে এই কথা স্পষ্ট কৰি দিছে যে তেওঁ সম্পূৰ্ণ নিষ্ক্ৰিয়তা আৰু মৃত্যু সমৰ্থন কৰা নাই। দ্য পয়েট ৱান্টছ অল দ্য পিপুল টু ষ্টপ ফৰ এ হোৱাইল। আৰু কবিয়ে বিচাৰিছে যে পৃথিৱীৰ সকলো মানুহ এটা মুহূৰ্তৰ বাবে স্তব্ধ হৈ যাওক, এণ্ড দে থিংক এবাউট দেয়াৰ এক্টিভিটিজ এণ্ড কনচিকুৱেঞ্চেছ। আৰু তেওঁলোকে নিজৰ যি কাম সেই কৰ্ম আৰু ইয়াৰ ফল সেই সম্পৰ্কে তেওঁলোকে এবাৰ চিন্তা কৰক। হি ফিলছ ডেট দিছ চাইলেঞ্চ উড ক্ৰিয়েট এ বণ্ড অফ ব্ৰাদাৰহুড এণ্ড ছেভ দ্য আৰ্থ ফ্ৰম টোটেল ডিষ্ট্ৰাকশ্যন। আৰু কবিয়ে অনুভৱ কৰিছে যে এই যি নৈশব্যৰ সৃষ্টি হ'ব, এই নৈশব্যই কি কৰিব, এটা ভাতৃত্ববোধৰ বান্ধনৰ সৃষ্টি কৰিব আৰু পৃথিৱীখনক সম্পূৰ্ণ ধ্বংস হোৱাৰ পৰা ৰক্ষা কৰিব। কুৱেশ্যন নম্বৰ 3, হোৱাট ইজ দ্য ছেডনেছ দ্য পয়েট ৰেফাৰ্ছ টু ইন দ্য পয়েম? কবিতাটোত কবিয়ে উল্লেখ কৰা ছেডনেছ, যিটো দুখ, সেই দুখটো কি হয়? প্ৰশ্নটো ইম্পৰ্টেণ্ট। ই 15 চনত আহিছে, 20 চনত আহিছে আৰু 22 চনতো আহিছে। আৰু ইয়াৰ উত্তৰটো হ'ব এনেকুৱা। ইন দ্য পয়েম কিপিং কুৱেট, দ্য পয়েট ৰেফাৰ্ছ দ্য ছেডনেছ অফ নট আণ্ডাৰষ্টেণ্ডিং ওৱান চেল্ফ। কিপিং কুৱেট নামৰ কবিতাটোত কবিয়ে যিটো দুখৰ কথা উল্লেখ কৰিছে সেই দুখ হৈছে নিজক বুজি নোপোৱাৰ দুখ। দ্য পয়েট ফিলছ ডেট ইন দ্য ৰেচ অফ প্ৰগ্ৰেছ পিপুল ইনভলভ ইন মাইণ্ডলেছ এক্টিভিটিজ এণ্ড ইনভাইট দেয়াৰ অ'ন ডুম। আৰু কবিয়ে এই কথাটো অনুভৱ কৰিছে যে উন্নয়নৰ দৌৰত মানুহবোৰে কিছুমান চিন্তানকৰকৈ কিছুমান কাম কৰি পেলাই আৰু তাৰ ফলত কি হয়, তেওঁলোকে নিজেই নিজৰ মৃত্যুক মাতি আনে। দ্য পয়েট ফাইণ্ডছ ইট ছেড ডেট উইথ এন ইলিউজন অফ ভিক্টৰী পিপুল ফৰগেট দ্য ভেলুজ অফ হিউমেনিটি এণ্ড থ্ৰেটেনিং দ্য হিউমেন ৰেচ উইথ ডিষ্ট্ৰাকশ্যন এণ্ড ডেথ। আৰু কবিয়ে এই কথাটো ভাবি মনত দুখ পাইছে যে যুদ্ধত জয় হোৱাৰ যি ভ্ৰম, সেই ভ্ৰমৰ বাবে মানুহে ফৰগেট দ্য ভেলুজ অফ হিউমেনিটি, মানুহে মানৱতাৰ যি মূল্য সেই মূল্যক পাহৰি গৈছে, এণ্ড থ্ৰেটেনিং দ্য হিউমেন ৰেচ উইথ ডিষ্ট্ৰাকশ্যন এণ্ড ডেথ, আৰু গোটেই মানৱ জাতিক ধ্বংস আৰু মৃত্যুৰে সদায় ভাবুকি প্ৰদান কৰি আহিছে। কুৱেশ্যন নম্বৰ 4, হোৱাট চিম্বল ফ্ৰম দ্য নেচাৰ ডাজ দ্য পয়েট ইনভক টু চে ডেট দেয়াৰ কেন বি লাইফ আণ্ডাৰ এপাৰেণ্ট ষ্টিলনেছ? বাহ্যিকভাৱে শান্ত হৈ থকাৰ পিছতো তাত যে জীৱন থাকিব পাৰে, এই কথা ক'বৰ বাবে কবিয়ে প্ৰকৃতিৰ কোনটো প্ৰতীক স্মৰণ কৰিছে? দ্য পয়েট ইনভক্স দ্য চিম্বল অফ আৰ্থ টু চে ডেট দেয়াৰ কেন বি লাইফ আণ্ডাৰ এপাৰেণ্ট ষ্টিলনেছ। বাহ্যিকভাৱে শান্ত হৈ থকাৰ পিছতো যে তাত জীৱ থাকিব পাৰে, সেই কথা কোৱাৰ বাবে কবিয়ে প্ৰকৃতিৰ প্ৰতীকটোক স্মৰণ কৰিছে। ডিউৰিং উইণ্টাৰ হুৱেন এভৰিথিং ছিমছ ডেড, শীতকালৰ সময়ছোৱাত যেতিয়া গোটেই পৃথিৱীখন মৃত যেন লগা হয়, দ্য আৰ্থ প্ৰভছ টু বি এলাইভ, তাৰপিছতো পৃথিৱীখনে প্ৰমাণ কৰে যে ই জীৱন্ত হৈ থাকে। দ্য আৰ্থ ইজ ষ্টিল এট ৱৰ্ক হোৱাইল ৰিমেইন ষ্টিল এণ্ড কাম এণ্ড কিপছ দ্য প্লেনেট এলাইভ, যেতিয়া
শান্ত হৈ থাকে তেতিয়াও কিন্তু পৃথিৱীখনে তাৰ নিজৰ কাম কৰি থাকে আৰু পৃথিৱীখনক বা গোটেই গ্ৰহটোক তেওঁ জীৱিত কৰি ৰাখে। দ্য পয়েট ছাজেষ্ট আছ টু লাৰ্ণ ফ্ৰম দ্য আৰ্থ, আৰু কবিয়ে আমাক ছাজেষ্ট কৰিছে, পৰামৰ্শ দিছে যে আমি পৃথিৱীৰ পৰা শিকিব লাগে আৰু কি কৰিব লাগে, এণ্ড কিপ ষ্টিল এণ্ড ইণ্ট্ৰস্পেক্ট ফৰ ছামৱান, আমি শান্ত হৈ থাকিব লাগে, নিঃশব্দ হৈ থাকিব লাগে আৰু কিছু সময়ৰ বাবে আমি অন্তৰ্দৰ্শন কৰিব লাগে বা নিজকে বুজি পোৱাৰ চেষ্টা কৰিব লাগে। ছাত্ৰ ছাত্ৰীসকল, কিপিং কুৱেট কবিতাটোৰ পাঠভিত্তিক প্ৰশ্ন উত্তৰ মূলতঃ এইখিনি। ইয়াৰ পিছত আমি এই কবিতাটোৰ পৰা বিগত বৰ্ষসমূহত অহা বিভিন্ন প্ৰশ্নসমূহৰ উত্তৰবোৰ আলোচনা কৰিবলৈ আৰম্ভ কৰিম। এতিয়া আমি ইয়াৰ প্ৰথম প্ৰশ্নটো আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 1, হোৱাট ইজ দ্য ছেডনেছ ডেট নেৰুডা টক্স অফ? কিপিং কুৱেট কবিতাটোত কবি পাব্লো নেৰুদাই যি দুখৰ কথা কৈছিল, ছেডনেছৰ কথা কৈছিল, সেই দুখটো কি আছিল? এই প্ৰশ্নটো আহিছে 2014 চনত আৰু ইয়াৰ উত্তৰটো হ'ব দ্য ছেডনেছ ডেট দ্য পয়েট নেৰুডা টক্স অফ নট আণ্ডাৰষ্টেণ্ডিং ওৱানছেল্ফ। কবি নেৰুদাই যি দুখবোধৰ কথা কৈছে, সেই দুখবোধ উৎপন্ন হয় মানুহে নিজক বুজি নোপোৱাৰ ফলত। দ্য পয়েট ফিল্ছ ডেট ইন দ্য ৰেচ অফ প্ৰগ্ৰেছ পিপল ইনভলভ ইন মাইণ্ডলেছ এক্টিভিটিজ হুইচ লিড টু দেয়াৰ ছেল্ফ ডিষ্ট্ৰাকশ্যন এণ্ড ডেথ। কবিয়ে অনুভৱ কৰিছে যে প্ৰগতিৰ দৌৰত মানুহবোৰে কিছুমান কৰিব নলগীয়া কামত ব্যস্ত হৈ পৰে আৰু যি কি কৰে তেওঁলোকৰ নিজৰ ধ্বংস আৰু মৃত্যু মাতি আনে। বিং আনমাইণ্ডফুল টু উইথ কনচিকুৱেঞ্চেছ, ইয়াৰ ফলাফলৰ প্ৰতি কোনো গুৰুত্ব নিদিয়াকৈ ৱাৰ্ছ আৰ ৱেষ্ট, মানুহবিলাকে যুদ্ধত লিপ্ত হয়। অলছ মাইণ্ডলেছ এক্টিভিটিজ লিড টু ডিপ্ৰেশ্যন এণ্ড ছেডনেছ, আৰু এই কোনো দূৰদৃষ্টি নোহোৱা কামবিলাকত মানুহবোৰ জড়িত হৈ পৰাৰ ফলত কি হয়, মানুহবিলাকে হতাশাত ভোগে আৰু দুখবোধৰ সৃষ্টি হয়। কুৱেশ্যন নম্বৰ 2, হোৱাট ইজ দ্য এক্সটিক মমেণ্ট দ্য পয়েট পাব্লো নেৰুডা উইচেছ ফৰ? কবি পাব্লো নেৰুদাই আশা কৰা সেই বিৰল ক্ষণটো কি আছিল? এইটো প্ৰশ্ন আহিছে 2016 চনত। ইয়াৰ উত্তৰটো হ'ব এনেকুৱা, দ্য পয়েট লংছ ফৰ এ মমেণ্ট অফ টোটেল চাইলেঞ্চ ফ্ৰী ফ্ৰম আননেচেচেৰী ৰাছ এণ্ড নইজ। কবিয়ে এনেকুৱা এটা মুহূৰ্তৰ বাবে হেঁপাহ কৰিছে য'ত কি হ'ব, টোটেল চাইলেঞ্চ, সম্পূৰ্ণ নিঃশব্দৰে ভৰি থাকিব, ফ্ৰী ফ্ৰম আননেচেচেৰী ৰাছ এণ্ড নইজ, য'ত কোনো অপ্ৰয়োজনীয় ভিৰ ভাৰ বা হুলস্থুল নাথাকিব। দ্য পয়েট উইচেছ ফৰ এ মমেণ্ট হুৱেৰ মেচিনছ এণ্ড ইঞ্জিনছ উইল ষ্টপ, আননেচেচেৰী এক্টিভিটিজ উইল চিজ এণ্ড পিপল কাম টুগেডাৰ ইন ষ্টিলনেছ। কবি এনেকুৱা এটা মুহূৰ্তৰ কথা আশা কৰিছে য'ত মেচিন আৰু ইঞ্জিনবোৰ বন্ধ হৈ পৰিব, অদৰকাৰী কামবোৰ মানুহে কৰা বন্ধ কৰিব আৰু সকলো মানুহে এক শান্ত পৰিৱেশত একেলগে ওলাই আহিব। দ্য ৱৰ্ল্ড এক্সপিৰিয়েঞ্চেছ এ ছাডেন ষ্ট্ৰেঞ্জ কাম, আৰু পৃথিৱীখনে কি কৰিব, আকস্মিকভাৱে এটা অচিনাকি আগেয়ে নোপোৱা এটা শান্ত পৰিৱেশৰ অভিজ্ঞতা লাভ কৰিব। ডেট ইজ দ্য এক্সটিক মমেণ্ট দ্য পয়েট নেৰুডা উইচেছ ফৰ, আৰু সেইটোৱে হৈছে বিৰল ক্ষণ, যি বিৰল ক্ষণৰ কথা কবি নেৰুদাই আশা কৰিছে। কুৱেশ্যন নম্বৰ 3, হোৱাই ডাজ দ্য পয়েট নেৰুডা উইচ টু কাউণ্ট টু 12? কবি নেৰুদাই কিয় 12লৈকে গণনা কৰিব বিচাৰিছে? In the poem Keeping Quiet, the poet wished to count to 12 because it would enable everyone to slow down and calm their minds. কিপিং কুৱেট কবিতাটোত কবিয়ে আমাক সকলোকে 12লৈকে গন্তি কৰাটো বিচাৰিছে, কাৰণ যদি আমি 12লৈকে গন্তি কৰিব পাৰোঁ, আমাৰ যি প্ৰতিযোগিতা, আমাৰ যি ব্যস্ততা, সেই গতি শ্লথ হ'ব আৰু আমাৰ মনবোৰ শান্ত হৈ পৰিব। ইট উইল হেল্প দেম টু প্ৰিপেয়াৰ ফৰ ইণ্ট্ৰস্পেকশ্যন এণ্ড ছেল্ফ ৰিফ্লেকশ্যন, আৰু যেতিয়া আমাৰ মনবোৰ শান্ত হৈ পৰিব, সি আমাক অন্তৰ্দৰ্শনৰ বাবে বা আমাক নিজক বুজি পোৱাৰ বাবে সহায়ক হ'ব। অন দ্য আদাৰ হেণ্ড, আনহাতে, এজ 12 months in a year or 12 hours on a clock represent a full cycle or completeness, আনহাতে এটা বছৰত 12 মাহ থাকে, ঠিক সেইদৰে এটা ঘড়ীত 12 ঘণ্টাৰ এটা নিৰূপক থাকে, আৰু যেতিয়া বছৰটোত 12 মাহ সম্পূৰ্ণ হয় বা যেতিয়া ঘড়ীৰ সেই ঘণ্টাৰ কাটাটো সেই 12টা পইণ্ট স্পৰ্শ কৰে, তেতিয়া কি হয়, এটা চাইকেল সম্পূৰ্ণ হয়, এটা চক্ৰ এটা সম্পূৰ্ণ হয়, এটা প্ৰক্ৰিয়া সম্পূৰ্ণ হয়, বা ই এটা কমপ্লিটনেছ বা এটা প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱা বুজায়। গতিকে হয়তো 12 শব্দৰ ব্যৱহাৰেৰে কবিয়ে কাউণ্ট টু 12 মে চিম্বলাইজ এ নিউ বিগিনিং, হয়তো আমাক এটা নতুন আৰম্ভণিৰ প্ৰতীকী অৰ্থ কবিয়ে বুজাব খুজিছে। 4 নম্বৰ প্ৰশ্নটোলৈ চোৱা। ইয়াত তিনিটা প্ৰশ্ন দিয়া আছে। প্ৰথম প্ৰশ্নটো হৈছে, হোৱাট ইজ কনচিডাৰ্ড টু বি এন এক্সটিক মমেণ্ট ইন কিপিং কুৱেট? এই প্ৰশ্নটো আহিছে 18 চনত। ইয়াৰ পিছত, হোৱাই কুৱেটনেছ উড বি এন এক্সটিক মমেণ্ট ফৰ দ্য স্পীকাৰ ইন কিপিং কুৱেট? এই প্ৰশ্নটো আহিছে 19 চনত। আকৌ, একৰ্ডিং টু পাব্লো নেৰুডা, হাউ উড কিপিং কুৱেট বি এন এক্সটিক মমেণ্ট?
এই প্ৰশ্নটো আহিছে 2024 চনত আৰু ছাত্ৰ ছাত্ৰীসকল এই গোটেইকেইটা প্ৰশ্নৰ উত্তৰ এটাই অৰ্থাৎ এই গোটেইকেইটা প্ৰশ্ন একেটা কথাকে সুধিছে কিন্তু যেতিয়া প্ৰশ্নটো আকৌ দিয়া হৈছে এই সামান্য সাল সলনি কৰি দিয়া হৈছে আৰু এই ধৰণৰ যেতিয়া প্ৰশ্নটো কিছু সাল সলনি কৰি দিয়া হয় তেতিয়া তোমালোকে কনফিউজ হ'ব নালাগে বা ভয় কৰিব নালাগে আৰু এই কথাখিনি বুজি পাবৰ কাৰণে তোমালোকে অন্ততঃ মূল পাঠটো বুজি পোৱাটো যথেষ্ট প্ৰয়োজন গতিকে পৰীক্ষাত এই কথাটো মন কৰিবা যাতে সামান্য সাল সলনি কৰি দিলেও তোমালোকে যাতে কোনো কাৰণতে বিভ্ৰান্ত হ'বলগীয়া নহয় ঠিক আছে এতিয়া আমি ইয়াৰ উত্তৰটো আলোচনা কৰোঁ ইন কিপিং কুৱাইট দ্য পয়েট টক্স এবাউট এন এক্সটিক মমেণ্ট when everyone on the earth keeps quiet. Keeping quiet কবিতাটোত কবিয়ে সেই বিৰল ক্ষণটোৰ কথা উল্লেখ কৰিছে য'ত গোটেই পৃথিৱীখনেই নিঃশব্দ হৈ পৰিব বা শান্ত হৈ পৰিব For a second, there would be no rush, no movement, no war and no noise of engines and machines. এটা ছেকেণ্ডৰ বাবে পৃথিৱীখনৰ সকলো শব্দ বন্ধ হৈ পৰিব তাত কোনো ৰাছ নাথাকিব কোনো ধৰণৰ মুভমেণ্ট নাথাকিব কোনো ৱাৰ নাথাকিব যুদ্ধ নাথাকিব বা কোনো ইঞ্জিন বা মেচিনৰ হুলস্থুলীয়া শব্দ নাথাকিব It would bring the whole of humanity together for the first time. আৰু যদি এইটো কৰাটো সম্ভৱ হয় মানুহে ইন্ট্ৰস্পেকশ্যনৰ এটা সুবিধা পাব আৰু গোটেই পৃথিৱীখনে একেলগে থিয় হোৱাৰ এটা সুযোগ পাব প্ৰথমবাৰৰ বাবে The poet considered that to be an exotic moment. আৰু সেই মুহূৰ্তটো কবিয়ে বিৰল ক্ষণ বুলি অভিহিত কৰিছে Question number 5. What is Pablo Neruda's opinion about different kinds of wars? বিভিন্ন প্ৰকাৰৰ যুদ্ধ সম্পৰ্কে Pablo Nerudaৰ মতামত কি In the poem Keeping Quiet, the poet Pablo Neruda mentions various types of wars and emphasizes the devastating consequences of war. Keeping Quiet কবিতাটোত কবি পাবলো নেৰুদাই বিভিন্ন প্ৰকাৰৰ যুদ্ধৰ কথা উল্লেখ কৰিছে আৰু তেওঁৰ লগতে যুদ্ধৰ ভয়ংকৰ পৰিণতি সম্পৰ্কেও তেওঁ অধিক গুৰুত্ব আৰোপ কৰিছে The poet opines that all types of war are harmful and destructive. কবি এই মত আগবঢ়াইছে যে সকলো ধৰণৰ যুদ্ধই আছিল ক্ষতিকাৰক আৰু ধ্বংসাত্মক which leads to self destruction and death আৰু যুদ্ধই সদায় নিজকে ধ্বংস আৰু মৃত্যুক মাতি আনে War also disrupts human connection and understanding যুদ্ধৰ লগতে মানুহৰ যি সংযোগ আৰু বুজাবুজি তাতো ব্যাঘাত জন্মায় Question number 6 According to Pablo Neruda what important lesson can the earth teach us Pablo Nerudaৰ মতে পৃথিৱীখনে আমাক এনেকুৱা কি দৰকাৰী পাঠ বা শিক্ষা দিব পাৰে According to Pablo Neruda the earth can teach us the important lesson about productivity through quiet and calm Pablo Neruda আমাক এই কথা বুজাব খুজিছে যে পৃথিৱীখনে শান্ত আৰু নিঃশব্দ হৈ থাকিও প্ৰডাক্টিভ হৈ থাকিব পাৰে During the winter season শীতকালৰ সময়ছোৱাত কি হয় The earth may look like everything is dead but later it proves to be alive শীতকালত কি হয় যে পৃথিৱীখন যেন মৃত্যু হৈ গৈছে এনেকুৱা যেন দেখা হয় কিন্তু পিছত শীতকাল অন্ত হোৱাৰ পিছত আমি দেখিবলৈ পাওঁ যে পৃথিৱীখন আকৌ সজীৱ হৈ উঠে Nature's cycle demonstrate the value of stillness প্ৰকৃতিৰ যি চক্ৰ সেই চক্ৰটোৱে এইটোৱে প্ৰমাণ কৰে বা প্ৰদৰ্শন কৰে কি যে নীৰৱতাৰ ভ্যালু অৰ্থাৎ নীৰৱতাৰ মূল্য In the same way, ঠিক সেইদৰে the poet suggests us to be quiet for a moment for introspection. আৰু সেইদৰে কবি আমাক এটা মুহূৰ্তৰ বাবে নিস্তব্ধ হৈ থাকিবলৈ দিছে শান্ত হ'বলৈ দিছে আৰু ইন্ট্ৰস্পেকশ্যনৰ বাবে আমাক সময় ল'বলৈ দিছে অৰ্থাৎ ইন্ট্ৰস্পেকশ্যন মানে হৈছে অন্তৰ্দৰ্শন আমি যাতে নিজক বুজিব পাৰোঁ তাৰ বাবে আমাক এটা মুহূৰ্ত শান্ত হৈ থাকিবলৈ কবিয়ে পৰামৰ্শ দিছে Question number 7 What does Pablo Neruda wish to achieve by keeping quiet? নৈশব্দৰ মাজেৰে কবি পাবলো নেৰুদাই কি প্ৰাপ্তি আশা কৰিছে By keeping quiet, Pablo Neruda wishes to prepare mankind for self-introspection. নৈশব্দতাৰ মাজেৰে কবি পাবলো নেৰুদাই মানৱজাতিক নিজকে অন্তৰ্দৰ্শনৰ বাবে সাজু কৰিব খুজিছে The poet feels that in the race of progress, people involved in mindless activities which lead to their self-destruction. কবি অনুভৱ কৰিছে যে প্ৰগতিৰ নামত যি দৌৰ সেই দৌৰৰ নামত মানুহে কিছুমান কৰিব নলগীয়া কামত তেওঁলোকে জড়িত হৈ পৰে আৰু যাৰ ফলত কি হয় তেওঁলোকে নিজে নিজৰ ধ্বংসক মাতি আনে So the poet talks of an exotic moment আৰু সেইবাবে কবি এটা বিৰল ক্ষণৰ কথা উল্লেখ কৰিছে of total quietness য'ত গোটেই পৃথিৱীখন সম্পূৰ্ণভাৱে নিঃশব্দ হৈ পৰিব when for a moment য'ত এটা মুহূৰ্তৰ বাবে there will be no unnecessary rush and noise য'ত অপ্ৰয়োজনীয় কোনো ভিৰ বা হুলস্থুল নাথাকিব
নো মুভমেণ্ট, কোনো মুভমেণ্ট নাথাকিব, নো ৱাৰ, কোনো যুদ্ধ নাথাকিব, এণ্ড এভৰি ওৱান উইল ৱাক টুগেডাৰ এজ ব্ৰাদাৰ্ছ, আৰু সকলোৱে নিজ ভাতৃৰ দৰে একেলগে খোজকাঢ়িব। কুৱেশ্যন নম্বৰ 8, ইন দ্য পয়েম কিপিং কুৱাইট, হোৱাট ইজ দ্য এপিল মেড বাই দ্য পয়েট? কিপিং কুৱাইট কবিতাটোৰ জৰিয়তে কবিয়ে কি আহ্বান জনাব খুজিছে? In the poem Keeping Quiet, the poet appeals to all human beings to take a pause from their busy lives and remain quiet for a moment. Keeping Quiet কবিতাটোত কবিয়ে সকলো মানুহলৈ এটা আহ্বান জনাইছে যে তেওঁলোকে তেওঁলোকৰ ব্যস্ততাপূৰ্ণ জীৱনত খন্তেক বিৰতি ল'ব লাগে আৰু শান্ত হৈ পৰিব লাগে এটা মুহূৰ্তৰ বাবে। The poet thinks that quietness will give them an opportunity for self-introspection and connect with the world around them. আৰু কবিয়ে ভাবিছে যে সেই যি নীৰৱতা, সেই যি নিশব্দতা, সেই নিশব্দই কি কৰিব, তেওঁলোকক এটা সুযোগ দিব তেওঁলোকৰ অন্তৰ্দৰ্শনৰ বাবে আৰু তেওঁলোকৰ চৌদিশে থকা পৃথিৱীখনৰ সৈতে এটা সংযোগ স্থাপনৰ বাবে তেওঁলোকে এটা সুযোগ পাব। The poet also appeals to learn the lesson from the earth about how to remain quiet while still being alive beneath this stillness. আৰু কবিৰ লগতে এইটো আপিল কৰিছে, আহ্বান জনাইছে যে পৃথিৱীৰ পৰা আমি সেই শিক্ষা ল'ব লাগে। সেই শিক্ষাটো হৈছে কি, যে কিদৰে আমি নীৰৱ হৈ থাকিও while still being alive, আমি আমাৰ মাজত সেই জীৱনক আমি জীয়াই ৰাখিব পাৰোঁ beneath this stillness, সেই নিশব্দতাৰ মাজতো যে জীৱন জীয়াই থাকিব পাৰে, সেই শিক্ষাটো আমি পৃথিৱীৰ পৰা ল'ব লাগে, এই কথা কবিয়ে আহ্বান জনাইছে। ছাত্ৰ ছাত্ৰীসকল, মূলতঃ এইখিনি আছিল আমাৰ আজিৰ আলোচনা। ইয়াত আমি তোমালোকৰ পাঠ্যভিত্তিৰ প্ৰশ্নবিলাকৰ উত্তৰসমূহ আলোচনা কৰিছোঁ আৰু লগতে বিগত বৰ্ষত 2014 চনৰ পৰা এতিয়ালৈকে অহা প্ৰশ্নসমূহৰ উত্তৰবোৰ আলোচনা কৰা হৈছে। এতিয়া শেষ হোৱা নাই, আজিলৈ এইখিনি ভিডিঅ' ইমানেই, কিন্তু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি আৰু অন্যান্য প্ৰশ্ন কিছুমান আছে, সেইবিলাক আমি আলোচনা কৰিব লাগিব। বিশেষকৈ এই যে তোমালোকৰ কবিতাৰ এটা অংশ তুলি দিয়া হয়, তাৰ ওপৰত বিভিন্ন প্ৰশ্ন হয়, সেই ধৰণৰ প্ৰশ্নবিলাক আলোচনা কৰিবলৈ এতিয়াও বাকী আছে। পৰৱৰ্তী ভিডিঅ'ত আমি এইখিনি আলোচনা কৰিম। এতিয়ালৈকে তোমালোকে এই প্ৰশ্নোত্তৰবিলাক ভালদৰে মনোযোগ দি চাবা। আশা কৰোঁ পৰীক্ষাত তোমালোকৰ বাবে সহায়ক হ'ব, আৰু খুব সোনকালে আমি ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোলৈ আহি আছোঁ। আৰু আজিলৈ ইমানেই। থেংক ইউ।